লাচিত বৰফুকনলৈ প্ৰণাম। লাচিত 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 জননীৰ চকুলো ৰুধিবলৈ বুলি দেখুৱালা তুমি বীৰত্ব যথোচিত। জননীৰ সুযোগ্য সেনাপতি তোমাৰ হীৰাই হীৰাই প্ৰবাহিত নিৰ্ভেজাল দেশপ্ৰেমৰ ৰক্ত। আছিলা দেশ মাতৃৰ তুমি প্ৰকৃত ভক্ত। স্বদেশ প্ৰেমত মতলীয়া হৈ নৰিয়া গাৰেই নৌকাত উঠিলা। হাতত হেংদাং অদম্য সাহসেৰে মোগল শত্ৰুক বাটতে ৰুধিলা। লাচিত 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 বীৰ সেনাপতি তুমি অতিকে মহান। দেশৰ স্বাৰ্থত স্বজাতিৰ হকে মুমায়ুন হল তোমাৰ আপোন। তোমাৰ সাহসতে একে ৰাতিতে গড় বান্ধিলে, নাও চলাই চলাই হিলৈ ফুটালে। যুদ্ধত হাৰি শত্ৰু মোগলেও তোমাৰেই বীৰত্বক শলাগিলে। জাতিৰ মান ৰাখি অদম্য সাহসেৰে মোগল শত্ৰুক ৰুধিলা। বীৰত্বৰ গুণেৰে দেশপ্ৰেমৰ চিনাকিৰে চিৰকাললৈ ৰাখিলা খ্যাতি। হে বীৰ লাচিত, তোমালৈ শত সহস্ৰ প্ৰণাম।